বিরতির পাছত কৰবাত শিল্পীয়ে হেতা উপৰা লগাইছে ৰাজনৈতিক দলত যোগ দিবলৈ আন কৰবাত আকৌ এমুঠি অন্নৰ বাবে অহৰহ সংগ্ৰাম কৰিবলগীয়া হৈছে শিল্পৰ সাধকে অথচ খবৰেই নাই ৰজাখুৰিয়া অসমত শিল্পী বা সাংস্কৃতিক কৰ্মীসকলৰ অৱস্থা কেনে সংস্কৃতিৰ সাধকৰ প্ৰকৃত খবৰ লবলৈ এটা উদাহৰণ চাওক লক্ষীমপুৰৰ এই পৰিয়ালটোলৈ এইজন লক্ষীমপুৰ হাৰমতিৰ এজন সম্ভাৱনাপূৰ্ণ যুৱক সুৰজিত বিশ্বাস সুদক্ষ গীটাৰ বাদক সুৰজিতৰ আশা আছিল ভাল গায়ক হোৱাৰ কিন্তু সুৰজিত আজি শয্যাশায়ী কাৰণ তেওঁৰ দুয়োটা কিডনী বিকল হৈছে সুৰজিতৰ পিতৃৰ আছে এখন বাদ্যযন্ত্ৰৰ দোকান নিজ হাতে সাজি উলিয়াইছিল গীটাৰ হাৰমনিয়াম বা তবলা কিন্তু তেওঁৰ পিতৃ সুবল বিশ্বাসো এক প্ৰকাৰ শয্যাশায়ী ৰোগ ব্যাধিৰ বাবে অসময়তে পক্ষাঘাতত আক্ৰান্ত হৈছে এওঁ এতিয়া চিকিৎসাটো দূৰৰে কথা পৰিয়ালটোৰ বাবে এমুঠি অন্ন যোগাৰ কৰাটো দুঃসাধ্য যেন হৈছে এইখিনিতে প্ৰশ্ন হয় পৰিয়ালটোৰ দুয়োজন সদস্য যি দুটা ৰোগত আক্ৰান্ত সেই ৰোগৰ বাবে চৰকাৰে আগবঢ়ায় সাহায্য ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানে বৰ হৰফেৰে দিয়ে বিজ্ঞাপন জিলা পৰ্যায়তো এনেবোৰ কথা প্ৰসাৰৰ আছে ব্যৱস্থা জিলাত আছে ডিষ্ট্ৰিক্ট মিডিয়া এক্সপাৰ্ট আছে প্ৰচাৰৰ বিভিন্ন সুবিধা একোজন ডি এম ইয়ে বছৰি খৰচ কৰে লাখ লাখ টকা কিন্তু চৰকাৰী তথ্যসমূহৰ খবৰেই নাপায় হিতাধিকাৰীয়ে স্বাস্থ্য বিভাগৰ জয়ঢোল বজোৱাসকলে বাৰু এনেবোৰ কথালৈ মন দিবনে লক্ষীমপুৰ জিলাৰ ডিষ্ট্ৰিক্ট মিডিয়া এক্সপাৰ্টকে আদি কৰি স্বাস্থ্য বিভাগৰ লোকসকলে বাৰু খবৰ ল'বলৈ আহৰি পাবনে বিশ্বাস পৰিয়ালৰ চিকিৎসা চলি আছে ডায়েলিচিছ চলি আছে বৰ্তমান লক্ষীমপুৰ সেনাপতি হস্পিটেলত চিকিৎসকে কৈছে বৰ্তমান ট্ৰান্সপ্লেণ্টৰ কাৰণে চিন্তা কৰিব কৈছে ট্ৰান্সপ্লেণ্টৰ কাৰণে মোৰ অৰ্থ দৰকাৰ হৈছিল আগত মই ভাল বাদ্যযন্ত্ৰ মেকানিক আছিলোঁ কিন্তু এতিয়া সমস্যা বেয়া হ'ল কৰিমনৰে মোৰ ল'ৰাই কৰিমনৰ তাৰ কিডনীটোতে বেয়া হ'ল হ'ল মোৰো অলপ বেয়া হ'ল পৰম্পৰাগত শিল্প সাধনাত ব্ৰতী এগৰাকী লোক আজীৱন শিল্প সাধনা কৰিও ব্যৰ্থ জীৱন সংগ্ৰামত এইজন গহপুৰ কলাবাৰীৰ বীৰেণ ভূঞা বাঁহীৰ মৰ্চনাৰে সকলোকে মন্ত্ৰমুগ্ধ কৰিব পৰা ভূঞাৰ ঘৰত নিয়মিতভাৱে নজলে চৌকা পাখৰ উদং 250 গ্ৰাম মিঠাতেলৰ বটল এটাও কিনিবলৈ হাতত ধনৰ অভাৱ এওঁ শেষত পেটৰ তাৰণাত বাঁহী এৰি দগা পাল্লাত ধৰিলে ভূঞাই ঘৰৰ আগফালে এখন শাক পাচলিৰ দোকান দি অব্যাহত আছে জীৱন সংগ্ৰাম গতিকে সোপাকে যেতিয়া কাৰ্যসূচী বন্ধ হৈ গুচি গ'ল মই এদিন মানে চলাই পিটি এটা আনিবলৈ এটা চলাই কাঠি মালিক নোহোৱা হৈ গ'লোঁ কোৰখন হাততে লৈ পেলাই আমি লোকত ক'লোঁ 40 বছৰ আগত মই বহিছিলোঁ সেই জেগাত আকৌ মই চিটাই পিলে লওঁগৈ আম গছজোপাকে সেৱা কৰি পাচলিৰ ওপৰত মই চলাই আছোঁ বৰ্তমান যি সময়ত শিল্পীৰ ৰাজনৈতিক আত্মসমৰ্পণক লৈ ৰাজ্যৰ সৰ্বত্ৰ সৰব আলোচনা চলিছে সেই সময়তে পোহৰ লৈ আহিছে দুটা শিল্পী পৰিয়ালৰ দুৰ্বিষহ জীৱনৰ কথা চৰকাৰী আঁচনিয়েও ঢুকি নোপোৱা এইসকল শিল্পীৰ এনে দুৰ্দশাৰ কথা বাৰু চৰকাৰে ভাবিবনে ভাবিব পাৰিবনে সদ্য আত্মসমৰ্পণ কৰা তথাকথিত শিল্পীৰ জাকটোৱে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু গহপুৰৰ পৰা পলাশ ফুকন নিউজ 18 অসম নৰ্থ ইষ্ট ২০২১ চনৰ 11-13 ফেব্ৰুৱাৰীলৈ বাৰ্ঘেইটাত অনুষ্ঠিত হ'ব বৌদ্ধ মহাসন্মিলন স্বৰ্গীয় ইউ গুণন্ত মহাথেৰৰ পবিত্ৰ স্মৃতিত অনুষ্ঠিত হ'ব 3-দিনীয়া বৌদ্ধ মহাসন্মিলন বাৰ্ঘেইটা বৌদ্ধবিহাৰ কমিটিৰ উদ্যোগত আয়োজন কৰা মহাসন্মিলনৰ মুখ্য আহ্বায়ক ৰূপে জ্ঞানদা ভিক্ষু আৰু সম্পাদক ৰূপে ৰাজুদেৱীক নিৰ্বাচিত কৰা হয় শুকুৰবাৰে মাৰ্ঘেইটা বৌদ্ধবিহাৰ প্ৰাংগণত মাৰ্ঘেইটা বৌদ্ধ কমিটিৰ উদ্যোগত অনুষ্ঠিত এক সভাত গ্ৰহণ কৰা হয় এই প্ৰস্তাৱ আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খন্তেক বিৰতি
লকডাউনত বিদ Sixteen channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18. ওড়েছো দিনটোৰ শিৰোনামলৈ আৰু পৰৱৰ্তী বাতৰিলৈ আহিছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সপ্তাহজোৰা জন্মদিন নিৰ্বাচনী কুচকাৱাজৰ মাজতে 14 ছেপ্টেম্বৰৰ পৰা বিজেপিয়ে পালন কৰিব মোদীৰ সপ্তাহজোৰা জন্মদিন। অহা 15 ছেপ্টেম্বৰত জন্মদিন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সন্মুখত বিধানসভা নিৰ্বাচন, সপ্তাহজুৰি অনুষ্ঠিত হ'ব মোদীৰ জন্মদিন। 14 ছেপ্টেম্বৰত ধাৰাবাহিক জন্মদিন। রাজ্যত ক্রমাত বলিছে নির্বাচনী বতাহ, হিসাব নিকাশত ব্যস্ত হয়েছে শাসক বিরোধী, আরম্ভ হয়েছে কথার কটাকটি। তার মাজতেই এসপ্তাহ ধরে প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিন উদযাপনের প্রস্তুতি রাজ্যিক বিজেপির। অহা 15 ছেপ্টেম্বৰত মোদীর জন্মদিন, 14 ছেপ্টেম্বৰৰ প্রায় অনুষ্ঠিত হব মোদীর সপ্তাহজোড়ার জন্মদিন। বিজেপির জ্যেষ্ঠ নেতা বিএল সন্তোষরে হওয়া বৈঠকত ঘোষণা করা হয় এই সিদ্ধান্ত। এক সপ্তাহ জোড়া তেখেতর জন্মদিন ইয়ার আগতেও আমি পালন করে আছো আর এইবারও আমি তেনে ধরনের তেওঁর জন্মদিনটো আমি পালন করি। তেওঁ এইবার 70 বছর হব, গতি সেয়েহে এই 70 বছরটো আমি আগত রাখি আমি সকল ক্ষেত্র 70 বিষয়টো আমি কেনে ধরনের আনিব পারো তারে আমি কিছুমান কার্যসূচী গ্রহণ করি। ইয়ার মাজতেই 23 ছেপ্টেম্বৰত অনুষ্ঠিত হব দীনদয়াল উপাধ্যায়ের জন্মদিনও। বুথে বুথে পতাকা উত্তোলন করিব বিজেপির নেতাকর্মীয়ে। 25-2 অক্টোবৰলৈ পালন করিব আত্মনির্ভর সপ্তাহ। আমার 25-2 তারিখলৈ এই জন্মদিন উপলক্ষে আমি এসপ্তাহ জোড়া কার্যসূচী 25-2 অক্টোবৰলৈকে আমি পালন করিম আত্মনির্ভরশীল ভারত সপ্তাহ। ইফালে 2021ৰ নির্বাচনত 84 লাখ ভোট অর্জনের অঙ্ক করেছে রাজ্যিক বিজেপিয়ে। 56% ভোট পালেই বিজেপিয়ে পুনের সরকার গঠন করব বলে দাবি রূপম গোস্বামীর। আমার ইয়াত প্রায় 2 কোটি ভোটার আছে আর তার ভিতর 75% ধরলে 1.5 কোটি মান পোলিং হয় আর তার ভিতর যদি আমি 44 লক্ষ ভোট পাবলে সক্ষম হয় প্রায় 56% আমি আমার জয় নিশ্চিত। আগন্তুক নির্বাচনত চ্যালেঞ্জেস আছে, তার লগত সম্পূর্ণ অপরচুনিটি আছে। নির্বাচনের মাজত 7 মাস থাকা অবস্থাত এনেদরে নির্বাচনী রণকৌশল প্রস্তুত করেছে শাসকীয় দলটোয়ে। রাজু বৰুৱা রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ইতিহাস সংকটত পৰিব কংগ্ৰেছ দল। কংগ্ৰেছৰ বৰ্তমানৰ ধাৰা অব্যাহত থাকিলে 50 বছৰলৈ বিৰোধী আসনতে বহি থাকিব লাগিব কংগ্ৰেছ দল। ছোনিয়া গান্ধীক পুনৰ কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন সভানেত্ৰীৰ দায়িত্ব দিয়াৰ পাছতে ধৈৰ্যৰ বান্ধ ছিগিল জ্যেষ্ঠ নেতা গোলাম নবী আজাদৰ। কংগ্ৰেছৰ ইতিহাস সংকট, 50 বছৰলৈ বিৰোধীৰ আসনত বহিব লাগিব কংগ্ৰেছ। গান্ধীৰাজৰ বিৰুদ্ধে ক্ষুণ্ণ গোলাম নবী আজাদ। কংগ্ৰেছত পৰিয়াল কেন্দ্ৰিক আৰু এৰা ধৰা ৰাজনীতিৰ বিৰুদ্ধে পুনৰ দলৰ ভিতৰতে উদগিৰণ ঘটিছে প্ৰচণ্ড ক্ষোভৰ। ছোনিয়া গান্ধীক পুনৰ কংগ্ৰেছৰ অন্তৱৰ্তীকালীন সভানেত্ৰীৰ দায়িত্ব দিয়াৰ দুদিন পিছতেই গোলাম নবী আজাদৰ বিস্ফোৰণ। কংগ্ৰেছ নেতৃত্বৰ ওপৰত আস্থা নাই 1% দলীয় কৰ্মীৰ। अभी जो प्रेसिडेंट बनता है उसके साथ 1% भी नहीं होता है, क्योंकि वो तो किसी को भी हमने उठा के जो दिल्ली आता जाता है उसको उठा के हमने बना दिया प्रेसिडेंट। हैं, जनरल सेक्रेटरी ने रिकमेंड किया या गुलाम नबी आजाद ने ही रिकमेंड किया या दूसरे ने रिकमेंड ही तो किया ना, आसमान से तो नहीं उतरा। तो अब हमें ये तो नहीं मालूम कि इसके साथ 100% लोग हैं कि शून्य है। कई प्रेसिडेंट ऐसे बने हैं जिनके पास शून्य भी है। प्रदेश कांग्रेस, जिला कांग्रेस, ব্লক কংগ্ৰেছ আৰু কংগ্ৰেছ ৱৰ্কিং কমিটিসমূহৰ সভাপতি নিৰ্বাচনক লৈও তাৎপৰ্যপূৰ্ণ মন্তব্য কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীৰ। দিল্লীলৈ তাঁতবাতি কাঢ়ি থকা আৰু দলৰ একাংশ জ্যেষ্ঠ নেতাৰ আশিক ধন্য সকলেহে বহন কৰি আহিছে কংগ্ৰেছৰ নেতৃত্ব।
গোলাম নবী আজাদৰ যুক্তি নিৰ্বাচনৰ জৰিয়তে নেতৃত্ব মনোনীত কৰিলে আস্থা থাকে 51% দলীয় কৰ্মীৰ। प्रदेश प्रेसिडेंट जो है इलेक्टेड होना चाहिए, डिस्ट्रिक्ट प्रेसिडेंट इलेक्टेड होना चाहिए, ब्लॉक प्रेसिडेंट इलेक्टेड होना चाहिए, कांग्रेस वर्किंग कमेटी इलेक्टेड होनी चाहिए। इलेक्टेड होने का एक ये फायदा होता है, जब आप अगर इलेक्शन लड़ते हो तो 51% तो कांग्रेस पार्टी के आपके साथ होती है, दो या तीन लोगों के बीच में आपका विदिन द पार्टी इलेक्शन होता है, तो जीतेगा वही जिसको 51% वोट आएंगे, दूसरे को कहीं 15 आएंगे, तीसरे को 10 आएंगे। तो जब वो प्रेसिडेंट जीत गया और चार संभालेगा तो कम से कम 51% पार्टी के लोग तो उसके साथ है। উল্লেখযোগ্য যে কংগ্রেস দলত এজন পূর্ণকালীন আর কার্যদক্ষ সভাপতি লাগে বলে সোনিয়া গান্ধীলৈ পত্র প্রেরণ করা সকলের ভিতর অন্যতম আছিল গোলাম নবী আজাদ। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। ছ'চিয়েল মিডিয়াত সঘনাই বিতৰ্কৰ সৃষ্টি কৰা এগৰাকী বিজেপি নেতাক, আৰু তেওঁ হৈছে সত্যৰঞ্জন বৰা, এবাৰ তেওঁক উভতি ধৰিলে এগৰাকী সতীৰ্থই। সত্যৰঞ্জন বৰা কোন? বিজেপি নেতাৰ উত্তৰ, সত্যৰঞ্জন বৰা মানসিক ভাৰসাম্য নথকা ব্যক্তি। তেখেতৰ মানে মানসিক ভাৰসাম্য হেৰুৱাইছে, ধৰ্মৰ জ্ঞান নাই সত্যৰঞ্জনৰ, তেখেতৰ কোনো ধাৰ্মিক জ্ঞান নাই, দলৰ বিষয়েও একো নাজানে সত্যৰঞ্জনে, দলৰ একো জ্ঞানে নাই। ছ'চিয়েল মিডিয়াত প্ৰায়ে বিতৰ্কৰ সৃষ্টি কৰা সত্যৰঞ্জন বৰাক উভতি ধৰিলে বিজেপিৰ সমৰ্থক সংঘৰ ৰাজ্যিক সভাপতি খাইৰুল ইছলামে। ইতিমধ্যেই সত্যৰঞ্জনে সকলো দলীয় পদ হেৰুৱা বুলি মন্তব্য বিজেপি নেতাজনৰ। মানসিক ভাৰসাম্য হেৰুৱা সত্যৰঞ্জন বৰাই সনাতনী ধৰ্ম কিম্বা বিজেপি দলৰ কথাও একো নাজানে বুলি বিজেপি নেতা খাইৰুল ইছলামে মন্তব্য কৰে। যিহেতু মানসিক ভাৰসাম্যতে হেৰুৱাইছে, সেনেকুৱা মানুহৰ ক্ষেত্ৰত দলে আৰু কি একশ্যন ল'ব? এতিয়া তেখেত কিবা এটা পদত আছিলে, এতিয়া একো পদত নাই, পদৰ পৰা দলে তেখেতক পদে দিয়া নাই, তেখেত এতিয়া কোনো দলৰ কোনো পদত নাই। এতিয়া ভাৰতীয় জনতা পাৰ্টিৰ নাম যদি তেখেতে লয়, দলে তেওঁ একশ্যন অভিয়াছলি ল'ব। বিজেপিৰ কৰ্মকৰ্তা, প্ৰাথমিক কৰ্মকৰ্তা হ'ব পাৰে, কিন্তু কোনো পদত নাই তেখেত এতিয়া। নিজকে বিজেপিৰ বিয়াগুম নেতা বুলি জাহিৰ কৰি ফুৰা সত্যৰঞ্জন বৰাই খাইৰুল ইছলামৰ মন্তব্যৰ কি প্ৰত্যুত্তৰ দিয়ে সেয়াহে হ'ব লক্ষণীয়। দুষ্ণুৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। ৰাজ্যৰ কংগ্ৰেছ কৰ্মীৰ বাবে আশাৰ খবৰ, ছোনিয়া গান্ধীৰ গুডবুকত কলিয়াবৰ সাংসদ গৌৰৱ গগৈ নাম। এতিয়াৰ পৰা লোকসভাত কংগ্ৰেছৰ উপ দলপতি হ'ব গৌৰৱ গগৈ। পিতৃৰ পিছত পুত্ৰৰ ওপৰত পূৰ্ণ আস্থা কংগ্ৰেছ হাইকমাণ্ডৰ। লোকসভাৰ উপ দলপতিৰ দায়িত্বত গৌৰৱ গগৈ। শাসকীয় বিজেপিৰ বিৰুদ্ধে ৰাজ্যত অকলে যুঁজ দিয়া বৰ্ষীয়া নেতা তৰুণ গগৈ এতিয়া কৰোণাত আক্ৰান্ত। পিতৃৰ চিকিৎসাধীন হৈ থকাৰ সময়তেই কংগ্ৰেছৰ গধুৰ দায়িত্বত অধিষ্ঠিত হ'ল পুত্ৰ গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে লাভ কৰিলে লোকসভাৰ উপ দলপতিৰ পদ। কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীয়ে কলিয়াবৰৰ সাংসদগৰাকীক অৰ্পণ কৰিলে এই গধুৰ দায়িত্ব। 14 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব সংসদৰ বৰ্ষাকালীন অধিৱেশন। তাৰ পূৰ্বে কংগ্ৰেছে সাল সলনি কৰিছে লোকসভাৰ নেতৃত্ব। বিৰোধী দলপতিৰ দায়িত্বত অধীৰ ৰঞ্জন চৌধুৰী, চিফ হুইপ ৰৱনীত বিট্টু আৰু উপ দলপতিৰ পদত গৌৰৱ গগৈ। শাসকীয় দল বিজেপিৰ নীতিক ক্ষুধাৰ সমালোচনা কৰি ধাৰাবাহিকভাৱে উদাত্ত বক্তব্য ৰখাৰ বাবেই এনে গুৰুত্বপূৰ্ণ পদবীত সাংসদগৰাকী অধিষ্ঠিত হোৱা বুলি ধাৰণা কৰিছে কাংশই। 5 পেজ কে উত্তৰ মে দেশী কিষাণ কে আত্মহত্যাওঁ কো নজৰানন্দাজ কৰ ৰহী হে। আনহাতে কৰোণাত আক্ৰান্ত হৈ তৰুণ গগৈ চিকিৎসাধীন হৈ থকাৰ মাজতেই গৌৰৱ গগৈয়ে লাভ কৰা এই পদবীয়ে পুনৰবাৰ প্ৰমাণিত কৰিলে পিতৃ পুত্ৰৰ ওপৰত থকা হাইকমাণ্ডৰ আস্থা। উপ দলপতিৰ দায়িত্ব পোৱাৰ পিছত গৌৰৱ গগৈ অধিক উজ্বলি উঠিব বুলিও আশাবাদী ৰাজ্যৰ কংগ্ৰেছ শিবিৰ। দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰা, ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।
কণমণি তমন্নাক আপুনি বিজ্ঞাপন আৰু ছবিত বহুবাৰ দেখিছে। শীঘ্ৰে বলিউডৰ এখন ছবিতো দেখিবলৈ পাব নলবাৰী জীয়ৰী তমন্নাক। তমন্না অভিনীত বলিউডৰ প্ৰথমখন ছবিয়ে মুক্তি লাভ কৰিব 5 ছেপ্টেম্বৰ। বলিউডৰ ছবিত অসম কন্যা নলবাৰীৰ তমন্না অভিনীত ছবিক লৈ উৎকণ্ঠা। 5 ছেপ্টেম্বৰত মুক্তি পাব আটকন সটকন। এ আৰ ৰহমান নিবেদিত আৰু শিৱ হৰেৰ দ্বাৰা পৰিচালিত আটকন সটকন নামৰ নতুন হিন্দী চিনেমাখনৰ গ্লোবেল ৰিলিজ হ'ব অহা 5 ছেপ্টেম্বৰত Z5 প্লেটফৰ্মত। বস্তি অঞ্চলৰ 4টি শিশুৰ সংগীতৰ প্ৰতি থকা হাবিয়াসক মূল বিষয়বস্তু হিচাপে লৈ নিৰ্মাণ কৰা এই চিনেমাখনৰ এটি গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে অসমৰ নলবাৰী জিলাৰ বালিকৰিয়াৰ তমন্না দীপকে। বলিউডৰ প্ৰথমখন অভিনীত চিনেমাক লৈ অতিকৈ উৎসাহী হৈ পৰিছে তমন্না। All about 4 kids, Guddu, Madhav, Meeti and Chirtan. So, film khan is about Guddu aru tar friends. The journey is about Guddu and his friends. Tar Guddu thake, he's a tea stall wala, chai wala, he manok saad ye. Aru zuntu Madhav, Meeti, Chirtan. Madhav tu tar best friend. Okay, Madhav tu mane tar best friend, he books pori bahut bhal. Chirtan ro bikhoy, he mane ki koye, he poisa bahut bhal paye. ঝাঁসির বিভিন্ন লোকেশনত বিগত বর্ষত প্রায় 45 দিন শ্যুটিংত ব্যস্ত আছিল তমন্না। চাহ বিক্রি করে জীবন নির্বাহ করা গুড্ডু নামৰ এটি শিশু আৰু তেওঁৰ 3গৰাকী বন্ধুৰ সপোনক লৈ আগবাঢ়িছে চিনেমাখনৰ কাহিনী ভাগ। पहली लाइन ये कि तमन्ना इज सो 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 सुपर क्यूट एंड सो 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 सुपर। এটি ভিক্ষাৰী শিশুৰ চৰিত্ৰত অভিনয় কৰিছে তমন্নাই। বাছত এটি বেহুৰা কণ্ঠৰে ভিক্ষা খুজি ঘূৰি ফুৰা এটা চৰিত্ৰ। বেহুৰা কণ্ঠৰে নিজস্ব শৈলীৰে এটি গীত গোৱাৰ পিছতেই এই চিনেমাখনত অভিনয় কৰাৰ বাবে অফাৰ লাভ কৰিছিল তমন্নাই। মোৰ ৰোলটো কি মিঠি বুলি এজনী ছোৱালী আছে, সৰু ছোৱালী। তাই আৰু মানে বাছত যায় মানুহক এণ্টাৰটেইন কৰে, মানুহক হহুৱাই নিজৰ গানটো গাই পিনে। আৰু যেনেকৈ এতিয়া মই নৰ্মেল বস্তু কেনেকৈ কওঁ, তাই এনেকৈ নাগায়। তই ভিক্ষা খোজে তাই, তাই ক'ম না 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 না, তাই অলপমান গান সেনেকৈ গায়। চ' সেইটোৰ কাৰণে ফাৰ্ষ্ট সৌম্য ছাৰে মোক মাতিলে মোৰ ছিংগিং চাবৰ কাৰণে। ছাৰে ক'লে তুমি এটা গান গোৱা, এটা গান গোৱা, ভাল চাই গান এটা। মই গালোঁ গান এটা, জেৰম জেৰম গানটো মই গালোঁ। গোৱাৰ পিছত মোক পঠালে আৰু ঘৰত, ফির মিলিংগে তমন্না কৈ পিনে। তাৰপিছত মই এটা ভিডিঅ' চালোঁ, অ'কে মামে ক'লে এইটো ভিডিঅ'টো চোৱা, এই ভিডিঅ'টো ৰেকৰ্ডিং কৰি পিনে মোক পঠাই দিয়ে। বীচ ভৱন মে নয়া মোৰি, বীচ ভৱন মে নয়া মোৰি, তু পাৰ কৰ দে বাজি বঞ্জাৰে, দাতা শক্তি দে सच के पथ पे चलते चलते जीवन को। কণমণি আৰু মৰম লগা নলবাৰীৰ তমন্না হৈছে টেলিভিশ্যনৰ দৰ্শকসকলৰ এখন চিনাকি মুখ। ৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাটাও ৰিয়েলিটি শ্ব'ত অংশ লৈ চৰ্চিত হোৱা তমন্নাই অভিনয় কৰিছে মেগা চিৰিয়েল য়ে ৱাদা ৰহাকে ধৰি কেইবাটাও জনপ্ৰিয় বিজ্ঞাপনত। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আৰু দিনটোৰ শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় খন্তেক বিৰতি। The world is battling coronavirus. 16 channels, 15 languages, 26 states,
1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network. Channels, 15 languages. আইছো দিনটো শিৰোনামৰ শেষ অংশলৈ। যিমানে দিন চমু চাপি আহিছে সিমানেই সলনি হৈছে ৰাজনৈতিক সমীকৰণ। কি কংগ্ৰেছ, কি IDF, কি AGP, কি BJP, কি PPF সকলো শংকিত। কংগ্ৰেছ IDFৰ ভূতে খেদিছে শাসকীয় BJPক আৰু ইফালে ৰিপুণ বৰা কটাক্ষ পল্লৱলোচন দাসৰ। ৰিপুণ বৰাই হেনো বিচাৰি পোৱা নাই সমষ্টি। সমষ্টি বিচাৰি ঘাটে ঘাটে পানী খাইছে ৰিপুণ বৰাই। গহপুৰত জিকিব নোৱাৰে ৰিপুণ বৰা। ৰিপুণ বৰাক উপৰ্যুপৰি আক্ৰমণ পল্লৱ লোচন দাসৰ। য'ত তেওঁ নিজৰে ভেটি নাই, তেওঁ নিজে গহপুৰত নিৰ্বাচন খেলিব নোৱাৰে, কাৰণ তেওঁ জানে এইটো ধৰক যে মই তাত হাৰিমে 100%। তেওঁ বেলেগ সমষ্টি বিচাৰি ফুৰিছে যে নাওবৈচাত যাব পাৰি নেকি, বেলেগ জেগাত যাব পাৰি নেকি, তেওঁ ঘোষণা কৰিব নোৱাৰে আজিৰ দিনত যে মই ইয়াত নিৰ্বাচন খেলিম। ইফালে বিজেপিত কংগ্ৰেছ AIUDFৰ ভোট। কংগ্ৰেছ AIUDFৰ সাম্ভাব্য মিত্ৰতাত সন্ত্ৰস্ত বিজেপি। 2021ৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সকলো ৰাজনৈতিক দলে দিছপুৰ দখলৰ বাবে প্ৰস্তুত কৰিছে ব্লু প্ৰিণ্ট। বিশেষকৈ বিজেপিক ওফৰাই শাসনৰ বাগজৰি ল'বৰ বাবে একেখন নাৱতে উঠিছে কংগ্ৰেছ AIUDF। এই মিত্ৰতাই সুনামিৰ সৃষ্টি কৰিছে বিজেপি। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ পৰা BL সন্তোষলৈকে সকলো চিন্তিত কংগ্ৰেছ AIUDFৰ মিত্ৰতা। প্ৰথমে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাই প্ৰদেশ বিজেপিৰ সভাত কংগ্ৰেছ AIUDFৰ প্ৰসংগ উত্থাপন কৰাৰ পিছত BL সন্তোষৰে হোৱা বৈঠকতো অন্যতম মূল বিষয় হিচাপে স্থান পাইছিল কংগ্ৰেছ AIUDFৰ মিত্ৰতা। যি কথা স্বীকাৰ কৰিছে সাংসদ তথা সাধাৰণ সম্পাদক ৰাজদীপ ৰয়ে। কংগ্ৰেছ আৰু AIUDFৰ আনহলি নেক্সাছ হৈছে, তেখেতে এইটো গঠবন্ধন ইয়া মহাগঠবন্ধন বুলি কৈ আছে। আমি এইটো ভাবোঁ যে কংগ্ৰেছে ইমান দিন যিটো কমিউনেল ৰাজনীতি যিটো কৰিছে, পৰ্দাৰ আড়ালত থাকি পেলাই যিটো ৰাজনীতি কৰিছে, অল কমিউনেল পাৰ্টিৰ পৰা সদায় তেখেতে ছাপৰ্ট লৈছে। আমি এতিয়া দেখা পালোঁ যে সেই মানে বিড়ালটো এতিয়া বেগৰ পৰা ওলাই আহিলে কংগ্ৰেছৰ। কংগ্ৰেছ AIUDFৰ মিত্ৰতাক লৈ বিজেপি ইমানেই চিন্তিত যে প্ৰথমবাৰলৈ বিজেপিয়ে স্বীকাৰ কৰিলে প্ৰত্যাহ্বানৰ কথা। আমাৰ সাংগঠনিক ক্ষেত্ৰখনৰ ওপৰতে আমাৰ আলোচনা হয়, আমি নিজকে কেনেকে শক্তিশালী কৰিম, ক'ৰবাত যদি দুৰ্বল আছে সেইটোক কেনেকে আমি সবল কৰিম, আৰু যিসকল সবল আছে সেইখিনি ক্ষেত্ৰত আমি কেনেকে অতি সবল কৰিম। আজি আমি আমাৰ সংগঠনৰ ভেটি আৰু কিমান মজবুত কৰিব পাৰোঁ তাৰ ওপৰতে আলোচনা, আৰু বহু বিষয় চেলেঞ্জেছ আছে, চেলেঞ্জেছ থাকিবই। বিজেপিৰ এতিয়া টাৰ্গেট উজনি আৰু উত্তৰ অসম। নামনিত যে বিজেপি বিপদত পৰিব সেয়া ওলাই পৰিছে খোদ নেতাৰ কথাতে। কেমেৰাত মনোজ আৰু সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ শিক্ষা বিভাগে জাৰি কৰা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে মাচুল হ্ৰাস কৰাৰ নিৰ্দেশনা সন্দৰ্ভত অসম জাতীয় বিদ্যালয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। চৰকাৰী নিৰ্দেশ অনুসৰি মাচুল হ্ৰাস কৰিবলৈ অনিচ্ছুক অসম জাতীয় বিদ্যালয় পৰিয়াল। চৰকাৰী নিৰ্দেশনা গ্ৰহণযোগ্য নহয়, আৱশ্যক হলে কাষ চাপিব আদালতৰ। নিৰ্দেশনাৰ বহু কথাই প্ৰযোজ্য নহয় অসম জাতীয় বিদ্যালয়ত। ব্যক্তিগত বিদ্যালয়ৰ মাচুল 25% হ্ৰাস কৰাৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰা নিৰ্দেশ নামানে অসম জাতীয় বিদ্যালয়ে। শুকুৰবাৰে অসম জাতীয় বিদ্যালয়ত এখন সংবাদমেলত মাহেকীয়া মাচুল হ্ৰাস নকৰে বুলি স্পষ্ট কৰি দিয়ে অসম জাতীয় বিদ্যালয়ৰ শিক্ষা সংসদে। আনকি আৱশ্যক হলে আদালতৰ কাষ চাপিব বুলিও প্ৰকাশ কৰে বিদ্যালয় কৰ্তৃপক্ষই।
শুক্রবার সংবাদমেল উপস্থিত আছিল রাজ্যের বিভিন্ন প্রান্তর জাতীয় বিদ্যালয় সমূহের কর্তৃপক্ষ। সরকারের যখন নোটিফিকেশন বা নির্দেশনা, এই নির্দেশনাখন আমি আদালতের ওসরে যাব, আদালতত এখন আমি প্রত্যাহ্বান জানাম, এখন যে আমার কারণে গ্রহণযোগ্য নয়। ইতিমধ্যে আমি এই ক্ষেত্রে অধিবক্তার আলোচনা করেছো, অতি শীঘ্রে আমি আদালতত ইয়ার বিরুদ্ধে একটা গোচর আমি রুজু করি। শিক্ষা সংসদে প্রকাশ করা অনুসরি নির্দেশনাত উল্লেখ করা বহুকেইটা প্রসঙ্গ অসম জাতীয় বিদ্যালয় বা আন প্রান্তর জাতীয় বিদ্যালয়ের বাবে প্রযোজ্য নহয়। অসম জাতীয় বিদ্যালয় বাসর মাসুলর সৈতে বিদ্যালয় মাসুলর সম্পর্ক নাই বলে তাৎপর্যপূর্ণ মন্তব্য করে। জাতীয় বিদ্যালয় সমূহের ক্ষেত্রে সরকারের দিয়া নির্দেশনা দিয়া এই যুক্তি কোনো বিষয়ে গ্রহণযোগ্য নয়। সংগত হারে জাতীয় বিদ্যালয় মাসুল লই আছে, এই বিদ্যালয় সমূহক সরকারের যে শেহতীয়া নির্দেশনা 25% মাসুল রেহাই দেওয়ার নির্দেশনা, এই নির্দেশনার আওতার পড়া বাহির রাখব লাগে। যে জাতীয় বিদ্যালয় সমূহক আর্থিকভাবে সরকারে সহায় করার ব্যবস্থা করা। সেবার সচিবে মাসুল সম্পর্কীয় সরকারি নির্দেশনা অমান্য করা বিদ্যালয়ের বিরুদ্ধে ব্যবস্থা গ্রহণ করব বলে ঘোষণা করার সময়তে অসম জাতীয় বিদ্যালয়ের এই স্থিতি তাৎপর্যপূর্ণ। আনহাতে জাতীয় বিদ্যালয় কর্তৃপক্ষের এই সিদ্ধান্ত অভিভাবক সকলে কেনেদরে গ্রহণ করে সেয়াও লক্ষণীয় হব। অজয় বর্মনের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। জিআই মর্যাদা পালে অসমত উৎপাদিত কাজিনেমু আর চকুয়া চাউলে। জিওগ্রাফিক্যাল ইন্ডিকেশন লাভ করার পাছত এই সামগ্রীসমূহে পালে এক সুকীয়া মর্যাদা আর পরিচয়, যার বাবে এইবোৰৰ প্রচার আর ব্যবসায়ত বিশেষভাবে সহায়ক হব। এই প্রতিবেদন আগবহাই বিদায় লৈছো দিনটির শিরোনামৰ পৰা। নমস্কার। কাজিনেমু আর চকুয়া চাউললৈ সুকীয়া পরিচয়। যে সেই জি আই টেক করার পিছত যেখানে সা সুবিধা মনিটরিং তার যেটু অন্য প্রসেস কিছু আছে সেইখানে করা, গতি সেইটির কারণে আকৌ আমার কৃষক রাইজর যেটু জাগরণ যে এই আমার থলুয়া সামগ্রী, ইয়ার আমার একটা জি আই টেক আছে, ইয়াত যদি কিবা ভেজাল হয়, ইয়াত যদি কিবা অন্য ধরনের কথা আহে, আমি কেনেকুৱা ধরনের আমি সেইটু টেকেল করিম সেই ইস্যুটো, এই কথাখিনিও তেখেতসকলক মানে জনার বা তেখেতসকলক জাগরণ করার একটা ডাঙর দায়িত্ব আমার সকলের থাকে। গতি তারপর কিন্তু যেটা ফুল ফ্লেজড একটা সময় আহি যায় কথাবিলাকর, তেতিয়া আমি সেই যেটু ডিরেক্ট লাভের কথা কৈছে কৃষক রাইজর সেইখানে আমি পাবলে সক্ষম। ইয়ার পূর্বে আবেদনের পাছতো জি আই মর্যাদা লাভ করার বঞ্চিত হয়েছিল গোয়ালপাড়ার শীতল পাতি, সর্থেবাড়ির কাঁ শিল্প আর কার্বি বস্ত্র শিল্পই, কারণ জি আই মর্যাদা লাভের বাবে প্রয়োজন হয় বহু তথ্যপাতি আর এক দীঘলিয়া পরিক্রমার। জি আই টেকিং পাবর কারণে বহুত পরীক্ষা নিরীক্ষা উত্তীর্ণ হব লগা হয়। সরকারের হস্তশিল্প আর বস্ত্র বিভাগে ইতিপূর্বে পড়ার শীতল পাতি শিল্প, হার্টেবাড়ির কাঁ শিল্প আর কার্বি বস্ত্র শিল্পর জি আই মর্যাদা লাভ করবার বাবে আবেদন করেছিল, যদিও পিছত কর্তৃপক্ষে সেই আবেদন সমূহ বাতিল করে। অসমের বহু সামগ্রী সুকীয়া বৈশিষ্ট্যে পরিপূর্ণ। অসমের কলাখার, মাজুলীর মুখা শিল্পকে ধরে এনে আর বহু সামগ্রীর জি আই মর্যাদা লাভ করার পূর্ণ সম্ভাবনা আছে। অসম কৃষি বিশ্ববিদ্যালয় কর্তৃপক্ষই এনে প্রচেষ্টা অব্যাহত রাখিছে। যোরহাটৰ পৰা গৌতম বৰাৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।